Hey friends, welcome to my channel, Jumin Life. Hokolo ke agontuk rongali bihu khubeshya janasho. Achha, rongali bihu boli kole eta bostu monot pore kapur. Eta kapur kinibor mon jay branded, kintu akon poisaru akoman problem hoy na. Kintu moi pindu branded kapur, kintu hetu al first copy. Aro first copy kinibor karone apnalake ahibo lagibo jodi bisare. Apuni karon ajikali normal kapur pindile to manu jane altu altu boke aro kom dami. Kintu first copy pindile pura high five dami tune kom dami to gome na pai kintu e moi aji dukan raiso so mur friend or dukan hoy rajor dukan hai raj aru aji bhagyo bhal rajor dukanot manu nai nole mane manu thaki mane khumabo noro ikon dukan iman beshi problem hoy so aji moi kapur kinim sao eot tate first copy sao ya pepe jeans dekhisene wranglers mane ultimate levi's then etu ki hoy chalo e denim or etu denim then mike and cord tommy high fit Tommy high figure mane ekdom top class kapur aro mane aro iman soft hoy kapur buri ate sok jeans collections then apunar yate ase formal pantu ase na eta formal ase then apunalokor yate jodi apunar ke caps or jodi interested hoy then caps you can buy caps or caps or you can buy watch mane eto sob first copy first copy jeso ko aso okay so master copy thake okay then specs as well as my favorite juta মই একচুয়ালি জুতা বিরাট ভাল পাও মই জুতাবোৰৰ কালেকচন কৰি সো মই মানে জুতাও কিনিম আজি মই আগতে চাই লওঁ কি কি কিনো আচ্ছা এই শ্বাৰ্টটো মই কনফাৰ্ম কৰিলোঁ এই শ্বাৰ্টটো মই ল'মে চাওক ইমান মানে চফ্ট হয় এণ্ড মানে এনেকুৱা অকণমান গোৱাৰ ফিলটো দিয়ে সেইকাৰণে এইটো শ্বাৰ্ট মই কিনিম এইটো ফিক্স হৈ গ'ল এণ্ড টি শ্বাৰ্টছ সব কালেকচন সব মানে ল'ৰাৰ একো বাকী নাই আপোনালোকে যদি কিনিব বিচাৰিছে তেন্তে এবাৰ এই ষ্টলখনলৈ আহিব পাৰে চাওক মানে বেলেগ এটা ফিল পাব রঙালী বিহু আপনার বহুত ভালদরে যাব এন্ড কোনো কবও নারিব মানে মোক মাঝে মাঝে ফোনটুই বিরাট দিগদারি করে একো কবও নারিব কোনো যে আপনি কি কাপড় পিঁধিছে বাস টেকটু এনেক খুলি কিনে দেখে রাখ এইটু মানে এলকর পরে কিনা হয় লিভাইজর হয় ভাল লাগে বিরাট কমফর্টেবল মানে এড়িবরে মন না যায় মানে ঠান্ডা ঠান্ডা গরমত গরম ও ঠান্ডা গরম গরম ঠান্ডা ইচ্ছকে বারো মই দেখাই আছো দোকানখন ভালদরে আপনাদের চাই থাকো অকল কাপোৰ কাপোৰ টুপি চশমা ৱাটছে নহয় আৰু এটা বস্তু দেখাই আছো মানে কি হয় চাওক টি শ্বাৰ্টবোৰ বহুত মানে ইমান ডিজাইন আছে চিৰিয়াছলি আজিকালি ইউথৰ কাৰণে কাৰণ স্পেচিয়েলি ইহঁতে এনেকুৱা মানে ষ্টাইলিছ পিন্ধিব বিচাৰে ন চ' ইয়াতে পিন্ধাত বিৰাট ভাল লাগিব এইটো পিন্ধি কিনে চফ্ট হয় দেই কাপোৰটো মই নিজে চুই কিনে কৈছোঁ এণ্ড এপাৰ্ট ফ্ৰম ডেট বক্সাৰ্ছ ৰাতি পিন্ধিবৰ কাৰণে দেন নামটো গম পাইছে জকিৰ হয় এণ্ড চেণ্ডেলছো আছে আৰু আপোনাৰ মানে বেগ্স ইয়াতে চাওক মানে আপোনাৰ ল'ৰাবোৰৰ এইবোৰ বেগ্স দেখিছে মানে পাৰ্চ ৱালেটবোৰ আছে ধুনীয়া ধুনীয়া ৱালেট দেই ছিৰিয়াছলি মই ৱালেট লওঁ কিন্তু অকণমান বিষায় বেগটো সেইকাৰণে আজিকালি কমকৈ লওঁ অকণমান আৰু এপাৰ্ট ফ্ৰম দেট চেল্ফিজন মানে চেঞ্জিং ৰুমটো ইয়াতে বহুত ধুনীয়াকৈ বনাই থৈ দিছে চেঞ্জিং ৰুমত মানে কি হয় নৰ্মেলি ল'ৰাৰ চেঞ্জিং ৰুম নাথাকে চ' বাহিৰতে পিন্ধিব লাগে কিন্তু আপোনালোকে ইয়াতে আহিলে অকণ ভিতৰত পিন্ধি কিনে নিজকে কমফৰ্টেবল হৈ কিনে চাব পাৰে যে ভাল লাগিছেনে নাই অ' ৰ'ব আৰু এটা কথা ক'ব পাৰি গৈছোঁ ৰাজৰ এখন আছে লেডিজ ষ্টলো হয়নে ক'ত আছে লেডিজ ষ্টলখন অ'কে অ'কে সিফালে লেডিজ ষ্টল আছে লেডিজৰো বহুত আইটেম আছে বলকচোন চাই আহোঁ কেনেকুৱা কেনেকুৱা আছে অঁ এইটো লেডিজো ভাল লাগিছে কিন্তু অকণমান ধুনীয়া এইজনীও অ'কে চাওক লেডিজ ষ্টলখন আহি পালোঁ ইফালে আছে অঁ কাষ্টমাৰ আছে মই কৈছোঁ ৰাজৰ দোকানত সদায় কাষ্টমাৰ থাকে অ'কে কাষ্টমাৰখিনি যাব দিয়ক তাৰ ফলত মানে লেডিজ ষ্টলখন ভালদৰে দেখাইছোঁ কি কি আছে ইয়াত অ'কে অকণমান আন্ধাৰ পাইছে হয়নে মাজতে এটা কথা কওঁ আচ্ছা মইতো কোৱাই নাই ন দোকানখন ক'ত আছে দোকানখন আছে চাওক এল জি টাৱাৰ নাৰাংগীত ডাঙৰ ইয়াতে চিনেমা হলো আছে বাৰু এটা তাত মই চাই থাকোঁ চিনেমাবোৰ এল জি টাৱাৰত আহিব এণ্ড ৰাজৰ নাম্বাৰ ফোন নাম্বাৰ
আৰু এড্ৰেছটো মই ডেসক্ৰিপচনত থাকিব আপোনালোকে ইয়াতে আহিব পাৰে বলক ভিতৰত যাওঁ আৰু মই লেডিজ ষ্টলখন দেখাওঁ লেডিজ ষ্টলখন সঁচাই ভাল আপোনাৰ যদি গাৰ্লফ্ৰেণ্ড আছে বা আপোনাৰ ৱাইফ আছে বা কোনোবা কোনোবি আছে তেন্তে আনি কিনে ইয়াতে গিফ্ট কৰিব পাৰে এণ্ড এটা কথা কওঁ আপোনালোকে যদি এই ব্লগটো চাই কিনে যদি আপোনালোকক ৰাজক মেনশ্যন কৰে যে মই ব্লগ চাই কিনে আহিছোঁ তেন্তে ৰাজে কিবা এটা ডিছকাউণ্ট দিব হয়নে নহয় অ'কে ৰাজৰ পৰা ডিছকাউণ্টো পাই যাব চ' এইটো আপোনালোকৰ এটা বেনিফিট হয় বিহু বুলি এটা উপহাৰ পাই যাব ঠিক আছে বলক আগলৈ যাওঁ আগলৈ গৈ কিনে লেডিজ ষ্টলখন দেখাই আছোঁ আকৌ ভিৰ উপায় নাই দেখাইছোঁ ৱেইট এক মিনিট ৱেইট কৰক অ'কে বলক তেন্তে ৰাজৰ ছেকেণ্ড দোকানখন চাওঁ এইটো লেডিজ কষ্টিউমৰ হয় মই দেখাই আছোঁ বৰ ধুনীয়া ধুনীয়া লেডিজ কষ্টিউম আছে চাওক মানে লেডিজ কষ্টিউমৰ ইয়াতে ক'ৰ ক'ৰ প্ৰডাক্ট আছে ভাইটি থাইলেণ্ড আছে তাৰপিছত বেংককৰ আছে থাইলেণ্ড বেংকক ভিয়েটনাম মানে থাইলেণ্ড বেংকক ভিয়েটনাম অ'কে অ'কে সেইবোৰত যাব দৰকাৰ নাই আমাৰ গুৱাহাটীৰ অসমতে এনেকুৱা এখন দোকান আছে য'ত বাহিৰৰ পৰা প্ৰডাক্টছ আহে এণ্ড ছোৱালীৰ প্ৰডাক্টছটো মই বহুত বেছি নামবোৰ নাজানো কিন্তু কালাৰবোৰ বৰ ধুনীয়া হয় এণ্ড পেকেজত আছে এণ্ড ৰিচ ৱাছ এগেইন এইটো মোৰ এখন উইকনেছ ইয়াত আছে কাৰণ ৰিচ ৱাছ মই ইয়াত ভাল পাওঁ এপাৰ্ট ফ্ৰম দেট জোতাৰ কালেকশ্যন চাওক ধুনীয়া ধুনীয়া জোতা একদম মানে এসব নাইকির এইবর হেরি ইমান লাইট ওয়েট হয় সব সিরিয়াসলি আহিব এবার ইয়াত মানে মজা এন লেডিজ সানগ্লাসেস বেলেগ বেলেগ ডিজাইন ফার্স্ট কপি আছে লেডিজর সব এইবর এন্ড এটা বস্তু মই এটা বিরাট ভাল পালো যে দামবোৰ বিরাট চিপ হয় একদম কম রেটত দিয়ে এন্ড পারফিউমস এইটো উইকনেস লেডিজৰ এইসব সব এইসব ফার্স্ট কপি নহয় এইটো পুরা অরিজিনাল ন আচ্ছা আচ্ছা এইসব অরিজিনাল হয় ফার্স্ট কপি নহয় এম আর পিতকে অকমান হলেও কম পাব টেনশন লব নালাগে এন্ড ইয়াতে সব ডিজাইনার ক্লোথস মানে এইসব সজা ডিজাইনার হয় ক্লোথসবোৰ চাওক বৰ ধুনীয়া ধুনীয়া মানে এণ্ড বেগস আছে হ্যান্ড বেগস দেন কেপস দেন হ্যাটস এন্ড এইবোৰ ড্রেস চাওক মানে বিহুৰ কাৰণে আপুনি ফুল প্রিপেয়ার হয়ে যাও চিপ রেটত একদম টেনশন নাই ইয়াতে এবার আহক এন্ড ফার্স্ট থিং ডিসকাউন্টত এনে ডিসকাউন্ট পাইছে তাত আর এই ব্লগটো চাই কিনে খালি রেকমেন্ড করবো মোৰ নামটো যে জুম ইন লাইফ চাই কিনে আইছো কারণ জুম ইন লাইফ লগতে আপনি সাবস্ক্রাইবও করবো সাবস্ক্রাইব শেয়ার এন্ড লাইকও করে দিব এই ব্লগটো যিমান পারে কারণ আচ্ছা এক্সেসরিজ আছে কি কি আছে তোমালোকৰ ইয়াতে কিবা কিবি আছে এইটো এইটো বোটাই এইটো বোটাই দেন হ্যাঙ্কি কাপল রিং পাব ওকে কাপল রিং মানে ভ্যালেন্টাইন ডে টু দিয়ে এবারও দি চাওকচোন এবার আপনার যদি কোনোবা প্রেমিকী আছে বা প্রেমিক আছে এনেকুৱা দিব পাৰে চাওক ধুনীয়া ধুনীয়া রিংস আছে দেন কি রিংস মানে এখন দোকানত ইমান বেছি আইটেম সচাই বিরাট ভালদরে মেইনটেইন কৰিছে এওঁলোকে এক ঘণ্টা ৰখিছোঁ জানেনে এইখিনি কবৰ কাৰণে কাৰণ কাষ্টমাৰ ফুল হৈ আছিল মই কৈছোঁ অকণমান ৰাজ কাষ্টমাৰখিনি যাব দিয়া নহ'লে মোৰ প্ৰব্লেম হৈ যায় একচুৱেলি মই আহিছিলোঁ পাৰফিউম এটা ল'ম বুলি মানে কাৰোবাক গিফ্ট কৰিম দিয়া মনে নাথাকক এণ্ড গাৰ্লছৰ ফাৰ্ষ্ট কপি শ্বুজ অ' এইবোৰ এইবোৰ বুটছ বুলি কৈছেগৈ ন এইটো ল'ৰাৰ নেকি অ'কে ছোৱালীৰো ইয়াতে কিবা কিবি এইচব বুটছ আছে এইচব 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 ধুনীয়া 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 বুটছ চাওক এইচব এই নাইকিৰ ফাৰ্ষ্ট কপি মই অলৰেডি দেখালোঁ কিন্তু বিৰাট লাইট ৱেইট হয় লাইট ৱেইট যদি আপুনি এনে ধুনীয়া হয় মই জানো আপুনি কিন্তু আৰু যদি ধুনীয়া হ'ব বিচাৰিছে এইবোৰ এইবোৰ ইউজ কৰক এইবোৰ এইবোৰ ৱা অ' কি লাইট এইটো 80 গ্ৰামছমান আছে বেছি নাই একদম লাইট চাওক ওকে সব চাইনিজ আইটেম সো মানে সব পাব এটা নোপোৱা একো নাই বিৰাট ধুনীয়া ওকে এইবোৰ জোতা বাৰু মই এতিয়া দেখালে বহুত বেছি আপোনালোকে কনফিউজ হৈ যাব তাৰপৰা কাৰণ অনলাইনটো ছিষ্টেম নাই সেইকাৰণে মই বহুত বেছি নেদেখাওঁ ইয়াতে আহক আকৌ মই কৈছোঁ এড্ৰেছ অ'কে অ'কে টপকেইটাও দেখাব এইচব টপ টপ দেনে শ্বৰ্ট টপ ক্ৰপ টপ চপ টপ চব আছে মানে কি হৈছে অ'কে লং টপো আছে এতিয়া কওঁ এটা কথা কাৰণ মোৰ আকৌ দৌৰা দৌৰি মই বহুত কাপোৰ ল'লোঁ আকৌ ইয়াতে লৈ কিনে মই যাম মই বহুত বেছি দেৰি নকৰোঁ আপোনালোকে বহুত বেছি টাইম নাখাওঁ খালি এইখিনি কওঁ এড্ৰেছ মই আৰু এবাৰ কৰিছোঁ নাৰাংগি এল জি টাৱাৰ এণ্ড এইখন দোকানৰ নাম হ'ল আপোনাৰ ৰক্স ছেভেন অ'কে এইবোৰ বেগছ মানে বেলেগ আৰু এবাৰ জমাই দিয়ক আপোনালোকৰ গোটেই বিহুখন ঠিক আছে আকৌ মই এড্ৰেছটো মই এৰি দিলোঁ মাজতে নাৰাংগীত আহিব এল জি টাৱাৰ আছে ওপৰত চিনেমা হল আছে চাগে চিনেমা চাইছোঁ আপোনালোকে তাত আহি কিনে তলৰ ফাৰ্ষ্ট ফ্ল'ৰত নহয় গ্ৰাউণ্ড ফ্ল'ৰ গ্ৰাউণ্ড ফ্ল'ৰ নহয়
ফার্স্ট ফ্লোর বুলি কল বেসমেন্টত আপনার হেৰি আছে পার্কিং আছে ইয়াত আহক সুমায় রাইট সাইডে এখন পাব রাজর জেন্টস শপ খন আর লেফট সাইডে পাব আপনার রাজর রক সেভেন বুলি লেডিস শপ খন ওকে ঠিক আছে আহিব বাৰু ইয়ালৈ যদি ব্লগটো ভাল লাগিল আপোনালোকে শেয়ার করব যিমান পারে আর এইখানে কও মোর চ্যানেল জুম ইন লাইফ লাইক করব শেয়ার করব আর সাবস্ক্রাইব করব একেবারে নাপারিব আজিলৈ বাই বাই এন্ড অ্যাডভান্স হ্যাপি বিহু।